Hello everyone, মই Rajlakhi Ma'am, ArgonCoaching or Biology faculty. So আজি আমি এটা নতুন চ্যাপ্টার ডিসকাস কৰিবলৈ আহিছো 11 ৰ যোনটো ফার্স্ট চ্যাপ্টার আজি এটো যে টু দ্য লিভিং ওয়ার্ল্ড যোনটো আছিল চ্যাপ্টার It is very easy, এটা বহুত easy chapter. So introduction তে মই এটা কব বিচাৰিছিলো আসলতে biology শব্দটোৰ মিনিংটো কি biology মানে কি বুজা প্ৰথমতে আমি চাব লাগিব biology শব্দটোৰ মিনিং biology শব্দটোৰ দুটা শব্দ সোমাই আছে bios plus logos ইয়াতে bios মানে হৈছে আমাৰ living things আৰু logos মানে হৈছে to study গতিকে আমি যেতিয়া বায়োলজি কথা পঢ়িম বায়োলজি মানে হৈছে গোটে লিভিং থিংছৰ বিষয় আমি পঢ়িম গতিকে আমাৰ ফার্স্ট চ্যাপ্টাৰটোতে হেখিনি আছে যে লিভিং থিংছৰ কথা আমি গতিকে জানিব লাগিব প্ৰথমতে আমাক দিছে হোৱাট ইজ লিভিং থিং আমাৰ এতিয়া চাবা আমাৰ চাৰিওফালে গোটে আমি যদি আমাৰ চাও চাৰিওফালে এনভায়ৰনমেন্টত বিভিন্ন ধৰণৰ আমাৰ অৰ্গানিজমছবোৰ আছে আমাৰ মিলিয়নছ অফ অৰ্গানিজমছ আছে এতিয়া কেনেকুৱা তাৰে আমি চাম যে আমাৰ আৰু এটা ইম্পৰ্টেন্ট কথা ইয়াতে দুটা পাৰ্টত বস্তুখিনি ভাগ হৈ আছে আমি যদি চাও ইনিশিয়ালি প্ৰথমতে আমি পাম লিভিং থিংছ আৰু এটা আমাৰ নন লিভিং থিংছ এখিনি তোমালকে আগতো পাইছা মানে আগৰ তোমালকৰ সৰু ক্লাছবোৰটো এই বিষয় তোমালকে পঢ়িছা এটা আমি যদি লিভিং থিংছ পাৰ্টিকুলাৰলি বায়োলজি আমি লিভিং থিংছৰ কথাখিনি চাম এটা লিভিং থিংছ বুলি ক'লে আমাৰ কোনখিনি আসলতে আহিব আৰু তাহাতৰ ক্যাৰেক্টাৰিষ্টিক্স খিনি আসলতে কি এতিয়া চাবা লিভিং থিংছ বুলি কোৱাৰ লগে লগে আমাৰ ইয়াত দিছে আমাৰ ওয়াৰ্ল্ডত কিমান আছে মিলিয়নছ এণ্ড বিলিয়নছ অফ লিভিং থিংছ আমাৰ চাৰিওফালে আমাৰ বহুতখিনি তেনেকুৱা লিভিং অৰ্গানিজমছ আছে আৰু আমাৰ হিউজ ভেৰাইটি অফ শেপ এণ্ড সাইজ আমাৰ মাইক্ৰোস্কোপিক সাইজৰ পৰা হিউজ এনিমেললৈকে আমাৰ বহুত বিলাক লিভিং অৰ্গানিজমছ আমাৰ চাৰিওফালে আছে আৰু তাহাতৰ কেনেকুৱা হয় লাইফষ্টাইল বেলেগ তাহাতৰ হ্যাবিটেট বেলেগ গতিকে আমি সব বস্তুতে আমি ভেৰাইটিটো দেখা পাম তাহাতৰ গতিকে আমি যদি আমাৰ বায়োলজিত আমি যদি সেই কথাখিনি চাও এই ডাইভাৰ্সিটিটোৰ কথা যদি আমি চাও লাহেকে আমি ডাইভাৰ্সিটি বায়োডাইভাৰ্সিটি কথাখিনিও পঢ়িম কিন্তু আমি যেতিয়া লিভিং ওয়াৰ্ল্ডৰ কথা পঢ়ি আছো সো এতিয়া আমি যদি লিভিং থিংছৰ কথা পঢ়ো আমি এতিয়া জানিব লাগিব হোৱাট আৰ দ্য লিভিং থিংছ তাহাতৰ কি কি ক্যাৰেক্টাৰিষ্টিক্স আছে যে আমি কি কি ক্যাৰেক্টাৰিষ্টিক্স দেখিলে গম পাম যে দিজ আৰ লিভিং So tar বিষয়ে মই দিছো এজ এ হোল প্ৰথমতে দিছো নাম্বার 1 ত গ্ৰোথ নাম্বার 2 ৰিপ্ৰডাকশন মেটাবলিজম সেলুলাৰ অৰ্গানাইজেশন এন্ড কনসিয়াসনেস মেইনলি আমি এই বস্তুখিনি কথা চালে গম পাম যে আসলতে কি হয় এতিয়া আমাৰ এটাটাকে যদি আমি চাও প্ৰথমতে আহিছে আমাৰ গ্ৰোথ তো হোৱাট ইজ গ্ৰোথ গ্ৰোথ বুলি ক'লে আমি ইনিশিয়ালি কি বুজো আমাৰ বডিটো কিহেৰে বনোৱা হৈছে মেইনলি আমাৰ বডিত কি আছে সেল আছে সেল আমাৰ সেলৰ গুটেই বডিটো আমাৰ সেলেৰে গঠিত হৈছে হয়নে গতিকে আমাৰ কি হয় আমি একে ইনিশিয়াল আমাৰ যেতিয়া জাইগোটিক ফৰ্মৰ পৰা আমি যেতিয়া একদম ইনিশিয়াল পইণ্টৰ পৰা এতিয়া জমিলাক আমাৰ ডাঙৰ ডাঙৰ আমাৰ অৰ্গানছবোৰ ফৰ্ম হৈছে আমি ডাঙৰ সৰুৰ পৰা একদম ডাঙৰ হৈছো গুটেই বস্তুখিনি কেনেকৈ হৈছে যে আমাৰ সেলুলাৰ সেল ডিভিজন হৈ পেলাই সেল ডিভিজন হৈ আমাৰ সাইজত আমাৰ কি হৈ গৈছে বডিটো বাঢ়ি গৈছে আমি ডাঙৰ হৈ গৈছো গতিকে ইন প্লান্টস এণ্ড এনিমেলছ সবৰ ক্ষেত্ৰত আমি দেখো যে গ্ৰোথ মানে কি ইট ইজ increase in numbers of cell number যেতিয়া বাঢ়ি যাব আৰু তাকে আমি তেতিয়া কি বুলি কম গ্ৰোথ বুলি কম মেইনলি আৰু আমাৰ সেল ডিভিজনটো কিয় হয় নট অনলি ফৰ গ্ৰোথ ফৰ ৰিপেয়াৰিং আমাৰ কিবা কাৰণে কিবা সেল লছ হৈছে কিবা হৈছে তেতিয়া আমাৰ কি হয় সেলটো ৰিপেয়াৰ কৰিবৰ কাৰণে আমাৰ কি দৰকাৰ হয় সেল ডিভিজনৰ দৰকাৰ হয় গতিকে প্লান্ট আৰু এনিমেলৰ দুই ধৰণতে আমি কি দেখা পাওঁ গ্ৰোথটো দেখা পাওঁ এতিয়া গ্ৰোথৰ কথা কোৱাৰ লগে লগে এটা বেলেগ এটা ইম্পৰ্টেন্ট পইণ্ট আমাক দৰকাৰ হয় ডেভেলপমেন্ট বুলি এটা শব্দ আহি যায় গ্ৰোথ এণ্ড ডেভেলপমেন্ট এটা গ্ৰোথ বুলি ক'লে আমি বুজি পালো যে গ্ৰোথত আমি অকল কি কনসিডাৰ কৰিম যে গ্ৰোথ বুলি ক'লে আমি কি বুজিম ইয়াত অকল সেল ডিভিজন হৈছে আৰু সাইজত বাঢ়িছে তাৰ লগে লগে আমি যেতিয়া ডেভেলপমেন্টৰ কথা কম যেতিয়া সাইজত বাঢ়িছে সেল নাম্বাৰত বাঢ়িছে তাৰ লগে লগে তাহাতৰ সাইড বাই সাইড আন কিছুমান বস্তু তাহাতৰ বডিত কি হ'বলৈ আৰম্ভ কৰিছে ডেভেলপ হ'বলৈ আৰম্ভ কৰিছে সাপোজ ডাঙৰ হোৱাৰ লগে লগে আমি কি কৰো মানুহ হিচাপে আমি কি কৰো কথা ক'বলৈ শিকো দৌৰিবলৈ শিকো হয়নে খোৱা বোৱা কৰিবলৈ শিকো ল্যাঙ্গুৱেজ শিকো লাহে লাহে পঢ়া শুনা আৰম্ভ কৰো গতিকে গুটে বস্তুখিনি আমাৰ কি হয় সেই বস্তুখিনি আমাৰ কিহত আহি যায় ডেভেলপমেন্টত আহি যায় বুজি পালা যে গ্ৰোথ হোৱাৰ লগে লগে আমাৰ কি হ'ব লাগিব ডেভেলপমেন্ট হ'ব লাগিব সেই ধৰণে মই যদি এটা প্লান্টৰ ক্ষেত্ৰত চাও যে যদি প্লান্ট গ্ৰোথৰ কথা কওঁ তেতিয়া হলে আমাৰ প্লান্ট জোপা সৰুৰ পৰা একদম জাৰ্মিনেশনৰ পৰা ডাঙৰ হৈ গছ এজোপা হৈছে ঠিক আছে গতিকে গছ জোপা হলে নহব গ্ৰোথ হলে নহব তাত ডেভেলপমেন্টও হ'ব কেনেকৈ হ'ব যে এটা সময় তাহাতৰ কি হ'ব ফ্ৰুট ডেভেলপ
ফ্লাৱাৰ হ'ব ফ্লাৱাৰৰ পৰা তাহাঁতৰ ফ্ৰুট ডেভেলপমেণ্ট হ'ব তাৰ পৰা আমাৰ সিড হ'ব হয়নে বা আমাৰ যোনবোৰ লিভ থাকিব লিভ একদম টেন্ডাৰ পৰা আৰম্ভ কৰি একদম এটা সময়লৈকে তাহাঁতৰ কেনেকুৱা হৈ যাব তাহাঁত বুঢ়া হৈ যাব গছৰ পৰা পৰি যাব গতিকে ডেভেলপমেণ্ট বুলি ক'লে গ্ৰোথ আৰু ডেভেলপমেণ্ট দুইটা বস্তু আমাৰ কেনেকুৱা হৈ যায় সাইমালটেনিয়াছলি চলি থাকে গতিকে এটো এটা সাংঘাতিক ডাঙৰ ক্যাৰেক্টাৰিষ্টিক্স বুলি ক'ব লাগিব আমাৰ লিভিং থিংছৰ যিটো বস্তু আমি নন লিভিংৰ ক্ষেত্ৰত দেখা পোৱা নাযায় নেক্সট আমাৰ ইম্পৰ্টেন্ট বস্তু হৈছে ৰিপ্ৰডাকশন যদি আমি চাওঁ ৰিপ্ৰডাকশন মানে কি to reproduce যে নিজৰ নিচিনাই এটা বস্তু প্ৰডিউস কৰা অফস্প্ৰিং কিছুমান প্ৰডিউস কৰা যে এটো প্ৰত্যেক আমাৰ স্পেচিছ এনিমেল বা প্লান্টৰ এটো টেন্ডেন্সি থাকে যে তাৰ নিজৰ নিচিনা এটা তাহাঁতে কি কৰিব বিচাৰে অফস্প্ৰিংছবোৰ প্ৰডিউস কৰিব বিচাৰে সো লিভিং থিংছৰ হেতু এটা কেপাসিটি থাকে যে তাহাঁতে দে ক্যান ডু ৰিপ্ৰডাকশন তাহাঁতৰ ৰিপ্ৰডাকশন কৰিব পাৰে আৰু আমি জানো যে ৰিপ্ৰডাকশনৰ ক্ষেত্ৰত আমাৰ টাইপ আমি দুটা পাওঁ যে ইয়াত আমি কি পাওঁ এটা হৈছে asexual reproduction এটা হৈছে sexual reproduction এটা ইন কেস অফ asexual reproduction আমাৰ ইয়াতে কি হয় সাধাৰণতে এবোৰ কেনেকুৱা হয় সিঙ্গল প্যাৰেন্ট মানে ইয়াত both মেল আৰু ফিমেলৰ কথা দুইটাৰে প্ৰয়োজনীয়তাটো নাহে যিকোনো এটা প্যাৰেন্ট পাৰ্ট থাকিলে হৈ গল তাৰ পৰাই তাহাঁতৰ কি কৰিব পাৰে অফস্প্ৰিং তাহাঁতৰ নিচিনা অফস্প্ৰিং এটা কি কৰিব পাৰে প্ৰডিউস কৰিব পাৰে সাপোজ আমাৰ কিছুমান আছে এমিবাৰ যোনটো হয় বাইনাৰী ফিশন বা হাইড্ৰাৰ বাডিং বুলি কোৱা হয় হয়নে এবিলাক হৈছে আমাৰ asexual reproduction বা ফ্ৰেগমেন্টেশন যোনটো হয় বুজি পাইছা গতিকে এইবিলাকৰ পৰা কেনেকুৱা হয় উইদাউট ইনভলভমেন্ট অফ এনি কাইন্ডস অফ গেমেটস কোনো ধৰণৰ গেমেট আমাৰ ইয়াত নাই গেমেট নোহোৱাকেও তাহাঁতৰ কি হৈ যায় ৰিপ্ৰডাকশন হৈ পেলাই নতুন অফস্প্ৰিংছ তাত তাহাঁতে কি কৰিব পাৰে প্ৰডাকশন কৰিব পাৰে আৰু নেক্সট আমাৰ কি আহি গল যোনখিনি সেক্সুৱেল ৰিপ্ৰডাকশন বুলি কোৱা যায় ইন কেস অফ সেক্সুৱেল ৰিপ্ৰডাকশন তাতে কি আহিব ইনভলভমেন্ট অফ both gametes মেল আৰু ফিমেল গেমেটছৰ প্ৰয়োজন হ'ব যোনটো স্পাৰ্ম ওভামৰ প্ৰডাকশন হ'ব ইন সেপাৰেট মেল বডি এণ্ড ফিমেল বডি আৰু তাহাঁতৰ কি হ'ব ফাৰ্টিলাইজেশন হ'ব সো ফাৰ্টিলাইজেশন হয় মেল আৰু ফিমেল গেমেট যেতিয়া স্পাৰ্মে হক ওভাম যেতিয়া প্ৰডাকশন হ'ব দুইটাৰে কি হ'ব যেতিয়া ফাৰ্টিলাইজেশন হ'ব ই কি ফৰ্ম কৰিব জাইগোট ফৰ্ম কৰিব আৰু এই জাইগোটৰ ফাৰ্দাৰ ডেভেলপমেন্ট হৈ পেলাই আমাৰ কি হ'ব এটা সম্পূৰ্ণ প্লান্ট বা এনিমেলৰ কি হ'ব পাৰে ফৰ্ম হ'ব পাৰে গতিকে এই ৰিপ্ৰডাকশনটো আমাৰ কেনেকুৱা ধৰণৰ কথা এই ৰিপ্ৰডাকশনটো এটা সাংঘাতিক এটা ইম্পৰ্টেন্ট ক্যাৰেক্টাৰ ফৰ লিভিং অৰ্গানিজম যোনটো নন লিভিংৰ ক্ষেত্ৰত দেখা নাযায় another important point আনটো হৈছে আমাৰ মেটাবলিজম মানে কি আমাৰ বডিত যোনবিলাক আমাৰ কি চলি থাকে কেমিক্যাল ৰিঅ্যাকশন যোনবোৰ চলি থাকে সেলত যোনবোৰ চলি থাকে জোৰ পৰা আমি কি পাওঁ বুলি কৈছা এইবিলাকে আমাৰ বডিয়ে কি পায় এনাৰ্জি পায় এইবিলাক ৰিঅ্যাকশনৰ পৰা গম পালা সো এই বস্তু যোনটো প্ৰসেস এটো বিৰাট এইবিলাক যোনটো কি হয় অকল লিভিং থিংছতহে দেখা পোৱা যায় ঠিক আছে গতিকে এইবিলাকত কোনবোৰ ইনভলভ হ'ব সাপোজ আমাৰ ডাইজেশনত তেনেকুৱা কিছুমান প্ৰসেস আছে আমাৰ ৰেসপিৰেশন তেনেকুৱা এটা প্ৰসেস সাপোজ প্লান্টৰ ক্ষেত্ৰত ফটোসিনথেসিসৰ ক্ষেত্ৰত একেটা ঘটনা হয় এইবিলাক আমাৰ কেনেকুৱা সাম কাইন্ডস অফ মেটাবলিজম আৰু মেটাবলিজম কলে আমি দুই ধৰণৰ মেটাবলিজম আমি পাব পাৰো এনাবলিজম আৰু এটা হৈছে ক্যাটাবলিজম ইন শৰ্ট এনেকৈ মনত ৰাখিব পাৰা তোমালোকে সাপোজ এনাবলিজম বুলি কোৱাৰ লগে লগে আমাৰ বহুত বস্তু লগ লাগিছে বুজি পাইছা বহুত মলিকিউলছ লগ লাগি আমাৰ তাৰ পৰা কি হৈছে এনাৰ্জি ফৰ্ম হৈছে আৰু আমাৰ সাধাৰণতে ক্যাটাবলিজম বুলি কি আহিব ব্ৰেকডাউন সাপোজ গ্লুকোজৰ ব্ৰেকডাউন হৈছে হৈ পেলাই তাৰ পৰা এনাৰ্জি ফৰ্ম হৈছে বুজি পালা সো তেনেকুৱা যোনবোৰ এনেকুৱা ধৰণে আমাৰ মুঠতে দুইটাৰ পৰা আমি এনাৰ্জি পাম এটা গেদাৰিং হৈ পেলাই এটা ভাগ হৈ পেলাই ভাঙি পেলাই বুজি পালা সো এইকিটা হৈছে আমাৰ মেটাবলিজম আৰু যোনটো সাধাৰণতে আমাৰ অকল কোড পোৱা যায় লিভিংতহে পোৱা যায় এটো এটা ইম্পৰ্টেন্ট ক্যাৰেক্টাৰ তারপৰি আমাৰ another important point হেতু হৈছে কনসিয়াসনেস এটো কেনেকুৱা যে আমি কোনটো এনভায়ৰনমেন্টত আছো এতিয়া আমাৰ সাৰাউন্ডিংত গৰম আছে নে ঠাণ্ডা আছে নে আমি কি শুনি আছো কি পঢ়ি আছো এই গুটেইখিনিকে আমাৰ কি বুলি কোৱা হয় বডি এটো কনসিয়াসনেস সৰি আমাৰ বডি এইখিনি কথা গম পায় সো তাৰ কাৰণে আমাৰ বডিত কি আছে কিছুমান সেন্স অৰ্গানছ আছে সেন্স অৰ্গানছ আৰু এই সেন্স অৰ্গানবোৰ আমাৰ কি কৰে চাৰিওফালৰ সেন্স অৰ্গান আমাৰ পাঁচটা আছে সবেই জানা তো সেন্স অৰ্গান কিটা আমাৰ কি কৰে চাৰিওফালৰ এনভায়ৰনমেন্টৰ লগত আমাক সদায় কি কৰি ৰাখে আমাৰ কানেকশনটো বনাই ৰাখে গতিকে এইখিনি হৈছে আমাৰ কনসিয়াসনেসটো বিৰাট ইম্পৰ্টেন্ট আৰু সাধাৰণতে ইয়াত দিছে আমাৰ যিকোনো ৰেসপন্স টু এনি কাইন্ড অফ স্টিমুলাস সো তাহাঁতৰ আমাৰ কেনেকুৱা হ'ব লাইট হ'ব পাৰে হিট হ'ব পাৰে ওৱাটাৰ কেমিক্যাল এনি কাইন্ড অফ
সো এটো বস্তু আমাৰ কি হয় নট অনলি ইন কেস অফ অৰ্গানিজমছ মানে আমাৰ যোনখিনি মানে এনিমেলৰ ক্ষেত্ৰতে নহয় প্লান্টৰ ক্ষেত্ৰতো দেখা যায় আমি দেখো তাহাতে সদায় কোনফালে যাব বিচাৰে যোনফালে পোহৰ থাকে সেইফালে তাহাতে মুভ কৰিব বিচাৰে সো এইখিনি তোমালোকে জানা ফটোট্ৰপিজম বুলি যোনখিনি কোৱা হয় বা আমাৰ হিউমেনৰ ক্ষেত্ৰত আমি কি হয় সাপোজ আমাৰ পতককে আমাৰ এইখিনি আমি কিবা এটা দুখ পাইছো কিবা এটা আমাৰ পুৰিছে কিবা এটা আমি সডেন আমি তাৰ পৰা কি হ'ব বিচাৰো আতৰি আহিব বিচাৰো বস্তুটোৰ পৰা বস্তুটোৰ পৰা আমি কি কৰিব বিচাৰো আমি হাত হাৰিব বিচাৰো সো এবিলাক হৈছে আমাৰ কনসিয়াসনেস এবিলাক আমাৰ থকা আমাৰ যোনবিলাক সেন্স অৰ্গান সেইখিনি আমাক এই বস্তুখিনিত হেল্প কৰে সো এবিলাক আছিল ইন জেনাৰেল কিছুমান আমাৰ ক্যাৰেক্টাৰিষ্টিক্স লিভিং থিংছৰ আৰু বহুত আছে ক্যাৰেক্টাৰিষ্টিক্স সো ইয়াতে ইমানখিনি মানে দিয়া আছে গতিকে নেক্সট আমাৰ এইখিনি যেতিয়া আমি পঢ়িম লিভিং থিংছৰ যেতিয়া কথা পঢ়িছো আমাৰ চাৰিওফালে ইমানেই আমাৰ চাৰিওফালে লিভিং অৰ্গানিজমছ আছে যে আমাৰ গোটেইবোৰক আমি একেলগে মানে ষ্টাডি কৰা বা একেলগে চিনি পোৱাটোৱে আমাৰ কাৰণে পসিবল নহয় সো তাৰ কাৰণে আমাৰ এটা কি আছে বায়োডাইভাৰ্সিটি বুলি এটা শব্দ আছে এতিয়া যদি আমি চাওঁ ইয়াতো দুটা ওয়াৰ্ড বায়োডাইভাৰ্সিটি মানে আমাৰ কিমান আছে লিভিং অৰ্গানিজমছ বোৰ ডাইভাৰ্সিটি মানে হৈছে শব্দটোৰ মিনিং হৈছে ভেৰাইটি ডাইভাৰ্সিটি মানে হৈছে মোৰ ভেৰাইটি এতিয়া আমাৰ লিভিং থিংছৰ কিমান ভেৰাইটি থাকিব পাৰে ইমান ভেৰাইটিজ আছে যে প্ৰত্যেকটো বস্তু আমি প্ৰত্যেক সময়তে তাক একেলগে ষ্টাডি কৰাই পসিবল নহয় সাপোজ আমাৰ কিমান আছে 1.7 to 1.8 মিলিয়ন আমাৰ কি আছে অলৰেডি আইডেন্টিফাইড আমাৰ অৰ্গানিজমছ আছে আৰু কিছুমান এতিয়াও ডিসকভাৰ কৰিবলৈ বাকি আছে গতিকে আমাৰ চাৰিওফালে ইমানেই অৰ্গানিজমছ আছে যে ইমানেই আমাৰ বায়োডাইভাৰ্সিটি আমি ৰিচ যে আমাৰ কেনেকুৱা হৈ যায় প্ৰত্যেকৰে বিষয় আমাৰ যদি আমি ষ্টাডি কৰিব যাওঁ প্ৰত্যেকৰে যদি আমি বিষয় কেনেকৈ থাকে তাহাঁতৰ লাইফষ্টাইল কেনেকুৱা গতিকে এটা এটাকে লৈ যদি আমি তেনেকুৱা ষ্টাডি কৰোঁ সেই ষ্টাডিটো আমাৰ কাৰণে কি নহ'ব পসিবল নহ'ব সেইকাৰণে আমি কি কৰোঁ সদায় ইয়াতে দি থৈছে সো সেইকাৰণে আমাৰ চাৰিওফালৰ যোনবোৰ বায়োডাইভাৰ্সিটি আমাৰ যিমান আছে গোটেইখিনি আমি ষ্টাডি কৰিবলৈ আমাক কিছুমান সিস্টেমেটিক এটা কি লাগিব প্ৰসেস লাগিব আমাৰ গোটেইখিনি সিস্টেমেটিক প্ৰসেসটো কেনেকুৱা সাপোজ আমি এটা বস্তু দেখিছো এই বস্তুটো বহুত আগৰ পৰাই আৰম্ভ হৈছে সেইকাৰণে আমি আজি ইমান ইজিলি বস্তুখিনি আমি মানে চাব পাৰিছো ক্লাসিফাই কৰিব পাৰিছো আৰু তাহাঁতৰ বিষয়ে ইজিলি জানিব পাৰিছো গতিকে তাহাঁতৰ সেই বস্তুখিনি আমাক এতিয়া সেইকাৰণে আমাৰ এটা বস্তু আহি গৈছে এটা ক্লাসিফিকেশন যে আমি যদি তাহাঁতক ইমানখিনি অৰ্গানিজমছ যদি তাহাঁতক আমি এটা এটা ভাগত ভাগ কৰি লওঁ এটা এটা গ্ৰুপত যদি ভাগ কৰি লওঁ আৰু এটা এটা গ্ৰুপৰ যদি তাহাঁতৰ ক্যাৰেক্টাৰিষ্টিক্সবোৰ সিমিলাৰ হয় তেতিয়া আমাৰ কাৰণে কি হ'ব তাহাঁতক ষ্টাডি কৰা আমাৰ কি হ'ব ইজি হ'ব সাপোজ এতিয়া আমাৰ মনলৈ যদি কুকুৰ বুলি কথাটো আহে ডগ বুলি আহে বা কেট বুলি আহে যে অলৰেডি দে আৰ আইডেন্টিফাইড তাহাঁতৰ বিষয়ে আমি পঢ়ি থৈছো গতিকে তাহাঁতৰ গ্ৰুপটোৰ বিষয়ে আমি কি কৰিছো জানিব পাৰিছো যে আমি যেতিয়া ডগ বুলি ক'লো তোমালোকৰ মনলৈ গোটেই ডগৰ ক্যাৰেক্টাৰিষ্টিক্সখিনি আহি যাব যে এটা ডগৰ চাৰিটা ঠেং থাকিলে তাহাঁত কাৰ্নিভোৰাছ বা আমি যদি কেটৰ কথা কওঁ বা চৰাই এটা কথা কওঁ তাহাঁতৰ পাৰ্টিকুলাৰ ক্যাৰেক্টাৰিষ্টিক্সখিনি আমাৰ মনলৈ আহি যায় কিয় কাৰণ আমি তাহাঁতক আইডেন্টিফাই কৰি থৈছো তাহাঁতৰ ক্যাৰেক্টাৰখিনি আমি চাই থৈছো আৰু তাহাঁতক আমি এটা কি কৰি থৈছো নাম দি থৈছো বুজি পাইছা গতিকে এই যে আমি কামটো কৰিলো গোটেই অৰ্গানিজমছবোৰৰ এনেকুৱা এটা থাকে প্ৰপাৰ এটা সিস্টেমেটিক এটা ষ্টাডি থাকে যে তাহাঁতৰ এই প্ৰসেছত আমি ষ্টাডি কৰোঁ যাৰ কাৰণে আমাৰ কি কৰা হৈছে ক্লাসিফিকেশন কৰা হৈছে যাতে আমি তাহাঁতক ধুনীয়াকৈ ষ্টাডি কৰিব পাৰোঁ ক্লাসিফাই কৰি বেলেগ বেলেগ গ্ৰুপত ভৰাই থব পাৰিছো তাহাঁতৰ সিমিলাৰিটিজৰ ওপৰত বেছ কৰি ঠিক আছে গতিকে যেতিয়া আমি তাহাঁতক তেনেকৈ ভাগ কৰোঁ প্ৰথমতে আমি কি কৰিম তাহাঁতৰ ক্যাৰেক্টাৰিষ্টিক্সখিনি আমি ষ্টাডি কৰিম মানে হেতু ষ্টাডি কৰাখিনিক আমি কি বুলি ক'ম আইডেন্টিফিকেশন টু আইডেন্টিফাই देयर ক্যাৰেক্টাৰিষ্টিক্স হয়নে যে আমি যেতিয়া ক্যাৰেক্টাৰিষ্টিক্সখিনি দেখিলো যে ইয়াৰ এটো ক্যাৰেক্টাৰ ইয়াৰ সেলৰ ক্যাৰেক্টাৰ এনেকুৱা ইয়াৰ ডাইজেষ্টিভ সিস্টেমৰ ক্যাৰেক্টাৰিষ্টিক্স এনেকুৱা হয়নে গতিকে তাহাঁতৰ সেই বস্তুখিনি ডিসকাস কৰিলে আমি আইডেন্টিফিকেশন আইডেন্টিফাই কৰি আমি ক্লাসিফিকেশন কৰিব লাগিব তাৰ পিছতে আমাৰ এটা দৰকাৰী কাম আহি যায় তাৰ পিছতে আমি তাহাঁতৰ এটা কি দিব লাগিব নাম দিব লাগিব Nomenclature মানে নামটো আমাক কিয় লাগিলে এতিয়া চাবা আমাৰ যে ইমানখিনি আমাৰ লিভিং অৰ্গানিজমছ আছে এতিয়া ইমান লিভিং অৰ্গানিজম ওয়াৰ্ল্ডৰ সব জায়গাতে আছে ন এই গোটেইবোৰৰে কি থাকে সবৰে সব জায়গাত মাতা নামবোৰ কেনেকুৱা মানে তাহাঁতৰ লোকেল নেমবোৰ কি হয় বেলেগ বেলেগ হয় আৰু এটো এটা আমাৰ কি হয় এটো আমাৰ কাৰণে এটা বিপদজনক মানে এটো আমাৰ কাৰণে এটা প্ৰবলেম
হয়নে যে সবে এতিয়া আমি ঘৰচৰিকাটোক যদি ইয়াত ঘৰচৰিকা বুলি কওঁ অসমৰ বাহিৰত গলে তাৰ নামটো বেলেগ হ'ব অসমৰ পৰা বাহিৰত আমি যদি আমাৰ বেলেগ আমি আৰু যদি আগলে আৰু বহল হৈ যাওঁ পৃথিৱীৰ বেলেগ বেলেগ জাগাত তাহাঁতৰ নামবোৰ কেনেকুৱা হৈ যাব বেলেগ বেলেগ হৈ যাব তেনেকে মানুহৰো আমি এতিয়া অসমত মানুহ বুলি কৈছো বা বেলেগ কান্ট্ৰিত বা বেলেগ জাগাত দেশত তাহাঁতৰ নামবোৰ আকৌ কেনেকুৱা হৈ যায় চেঞ্জ হৈ যায় সো এই প্ৰবলেমটো সলভ কৰিবৰ কাৰণে আমাৰ এটা কি আছে সাইন্টিফিক নেম দিয়াৰ এটা প্ৰসেস আছে প্ৰত্যেক লিভিং অৰ্গানিজমৰ গতিকে প্লান্ট বা এনিমেলৰ তাহাঁতৰ কি থাকিব এটা নিৰ্দিষ্ট এটা প্ৰসেস আছে বুজি পাইছা তাক কি বুলি কোৱা হৈছে binomial nomenclature binomial nomenclature এতিয়া binomial মানে হৈছে ইয়াতে দুটা ওয়ার্ড থাকিব ঠিক আছে দুটা ওয়ার্ড থাকিব বুজি পাইছা হেকাৰণে তাক কি বুলি কোৱা হৈছে binomial বুলি কোৱা হৈছে binomial nomenclature সো হেকাৰণে ইয়াতে এখিনি কথা দিয়া হৈছিল আৰু ইয়াৰ ফাদাৰ বুলি ক'লে আমি কাক বুজিম কেৰলাছ লিনিয়াছৰ কথা বুজিম আৰু তেওঁ সিস্টেমা নেচুৰা বুলা যোনখন মানে তেওঁৰ আছিল পাবলিকেশন তাত গুটে কথাখিনি তেওঁ পাবলিশ কৰিছিল গতিকে এতিয়া মেইন কথাখিনি আমি যেতিয়া চাও binomial nomenclature কথা যেতিয়া চাইছো আমি যেতিয়া binomial nomenclature আমাৰ পাৰ্টিকুলাৰ কিছুমান কি আছে নিয়ম আছে যোনখিনি কেৰলাছ লিনিয়াছে আমাৰ কি কৰিছিল আগতে এখিনি কি কৰিছিল গাইডলাইন কিছুমান আগতো কিছুমান তেওঁ এই কথাখিনি কি কৰি গৈছিল মেনশন কৰি গৈছিল আৰু আজিও হেখিনি বস্তু মানুহে কি কৰি আছে ফলো আপ কৰি আছে গতিকে আমি যদি binomial nomenclatureৰ কথা যদি পঢ়ো এতিয়া আমি binomial nomenclature বুলি ক'লে কিছুমান আমাৰ কিছুমান নিৰ্দিষ্ট ৰুলস এণ্ড ৰেগুলেশনস আছে এখিনি আমি ফলো কৰিব লাগিব তো কেৰলাছ লিনিয়াছ আমি জানিছো অলৰেডি হি ইজ দা ফাদাৰ অফ binomial nomenclature পৰীক্ষাত কেতিয়াবা খুধে আৰু আমাৰ যোনটো সাইন্টিফিক নেম থাকিব তাৰ নাম্বাৰ 1 ৰ ক্যাৰেক্টাৰিস্টিক্সটো হল ইয়াৰে দুটা পাৰ্ট থাকিব দুটা ওয়াৰ্ড থাকিব বুজি পালা প্ৰথম নামটোৱে সদায় কি বুজাব জেনেৰিক এপিথেট আৰু নাম্বাৰ 2 টোৱে কি বুজাব সদায় স্পেসিফিক এপিথেটটো বুজাব মানে নাম্বাৰ 1 টো আমাৰ কি বুজাব প্ৰথমতে থকা পাৰ্টটোৱে ওয়াৰ্ডটোৱে কি বুজাব আমাৰ জেনাছৰ নামটো বুজাব আৰু সেকেন্ড পাৰ্টটোৱে সদায় কি বুজাব স্পেচিছৰ নামটো বুজাব ঠিক আছে নাম্বাৰ 2 আমাৰ ৰুলটো হৈছে ই কেনেকুৱাত লিখিব লাগিব হি সদায় আমাৰ কি থাকে আমাৰ যোনবোৰ সাইন্টিফিক নেম থাকে সাধাৰণতে এখিনি ল্যাটিন ল্যাঙ্গুৱেজত থাকে আৰু ল্যাটিন ল্যাঙ্গুৱেজত থাকে আৰু আমাৰ সাধাৰণতে কিহত লিখা হয় ইটালিক্সত লিখা হয় যোনটো অকন বেকা কৰি লিখা হয় দেখিছা চাগে তোমালকে বুকবোৰত যেতিয়া লিখা যায় সাইন্টিফিক নেমটো বেলেগ আখৰবোৰতকে অকমান সাইন্টিফিক নেমটো আখৰবোৰ অকমান বেকাকে লিখা যায় আৰু যেহেতু আমি সাধাৰণতে কি কৰিব নোৱাৰো হাতেৰে যেতিয়া লিখো যেতিয়া হ্যান্ড ৰিটেন হয় তেতিয়া আমি কি কৰিব লাগিব সাপোজ মই ম্যাঙ্গোৰ নামটো লিখিছো মেনজিফেৰা ইন্ডিকা ঠিক আছে এতিয়া মই মেনজিফেৰাটো মোৰ কি হৈছে ইয়াৰ জেনাছ 2 নম্বৰটো হৈছে মোৰ স্পেচিছ গতিকে মই ইয়াত যেহেতু ইটালিক্সত লিখিব নোৱাৰো গতিকে মই কি কৰিম দুইটা শব্দকে মই দুডাল সেপাৰেট কি কৰিম আন্ডাৰলাইন তাৰ তলত এনেকে দুইটা আন্ডাৰলাইন মই ইউজ কৰিম ঠিক আছে এটো এটা নিয়ম তাৰ উপৰি মোৰ কি হ'ব সদায় যোনটো জেনাছৰ নাম থাকিব হেতু সদায় স্টাৰ্ট হ'ব ক্যাপিটেল লেটাৰ দি ইয়াত মই এম টু ক্যাপিটেল লেটাৰ দিছো দেখিছা মানে নিটত কেতিয়াবা কি হয় প্ৰায়ে ভুলকে দি দিয়ে নামটো দি পেলাই তোমাৰ সাইন্টিফিক নেমটো সবেই জানে ম্যাঙ্গোৰ সাইন্টিফিক নেম কি বা হিউম্যানৰ সাইন্টিফিক নেম কি সবৰে এবিলাক জানে কিন্তু তাত কেবাটা অপচন দি দিয়ে অপচন কিটা তোমাৰ কেবাটাও খেলিমেলি কৰি দিয়ে যে যদি আমাৰ মেনজিফেৰা ইন্ডিকাৰ এম টু ক্যাপিটেল সদায় এম ক্যাপিটেলে লিখিব লাগিব মানে জেনেৰিক নেমটো আমাৰ সদায় ক্যাপিটেল লেটাৰ আৰম্ভ হ'ব আৰু আমাৰ সাইন্টিফিক নেম স্পেসিফিক নেমটো কিন্তু আমাৰ সদায় কি হ'ব স্মল লেটাৰ আৰম্ভ হ'ব মাজত কেতিয়াও মানে আমি ক্যাপিটেল লেটাৰ লিখিব নোৱাৰো সেই কাৰণে কৈছে স্পেচিছটো সদায় কি হ'ব স্মল লেটাৰ আৰম্ভ হ'ব দা এক্সাম্পল মেনজিফেৰা ইন্ডিকা ম্যাঙ্গো হোমো সেপিয়েন্স দেখিছা হিউম্যান বিংৰ কথা কৈছে তাৰ উপৰি আমাৰ এতিয়া এখিনি আমাৰ ক্যাৰেক্টাৰিস্টিক্স আমি পালো এখিনি কথা কৈছে যে আমাৰ সাইন্টিফিক নেমৰ কি কি ক্যাৰেক্টাৰিস্টিক্স থাকে লিখিছো আৰু এটা আমাৰ সৰুকে ইম্পৰ্টেন্ট কথা থাকে কেতিয়াবা আমাৰ কি হয় যোনজন সাইন্টিষ্টে সাপোজ নামটো লিখিছে সেই নামটো ডিসকভাৰ কৰিছে প্ৰসেসটো তেওঁৰ নামটো আমাৰ পিছত কেতিয়াবা কি কৰি দিয়া হয় এড অন কৰি দিয়া হয় ঠিক আছে গতিকে এখিনি হৈছে আমাৰ জেনাৰেল যোনখিনি ৰুল অফ মানে binomial nomenclature এখিনি দিয়া হৈছে সো নেক্সট পইণ্টত আমি এতিয়া চাম ইয়াৰ পৰা কোৱেশ্চন আহে কিন্তু binomial nomenclature পৰা কোৱেশ্চন আহে
সো হেকাৰণে আমি পিছত আমি লাষ্টত আমাৰ এখিনি দিয়াই হৈছে ক্লাসিফিকেশনৰ কথাখিনি দিয়া হৈছে ক্লাসিফিকেশনত আমি মেইনলি কি পাও যে ক্লাসিফিকেশন বুলি কলে আমাৰ কি থাকিব তাৰে আমাৰ মেইনলি আমি কিহৰ ওপৰত বেস কৰিম তাহাতৰ কি সিমিলাৰিটিজ আছে কি ডিসিমিলাৰিটিজ আছে আৰু তাহাতৰ কি ক্যাৰেক্টাৰিষ্টিক্স আছে কেনেকুৱা তাহাতৰ কিবা স্পেশাল ক্যাৰেক্টাৰিষ্টিক্স আছে নেকি বা কি তাহাতৰ ক্যাৰেক্টাৰিষ্টিক্স আছে বডিত তো এই বস্তুখিনি বেছিকে তাহাতৰ ওপৰত ডিসকাস কৰা হয় আৰু আমাৰ যেতিয়া এইখিনি আমি যোনখিনি পালো মেইনলি ক্লাসিফিকেশন identification and nomenclature এই তিনিটাকে একেলগে কি বুলি কোৱা হয় আমি কি বুলি কওঁ taxonomy বুলি ক'ব পাৰো taxonomy ঠিক আছে মানে taxonomy is the science or যোনখিনি আমাৰ it is the process scientific process আমি যিকোনো এটা অৰ্গানিজমৰ প্ৰপাৰ আমি ক্লাসিফিকেশন আইডেন্টিফিকেশন আৰু যেতিয়া আমি নমেনক্লেচাৰৰ কথা কম তেতিয়া তাক কি বুলি কোৱা হয় টেক্সোনমি হে ষ্টাডিটো কি বুলি কোৱা হয় টেক্সোনমি বুলি কোৱা হয় আৰু এতিয়া আমি তাহাতক যেতিয়া এটা গ্ৰুপত ভাগ কৰিম প্ৰত্যেকটো ক্লাসিফিকেশন কৰা প্ৰত্যেকটো আমাৰ এটা গ্ৰুপকে কি বুলি কম তেতিয়া আমি এটা টেক্সন বুলি কম ঠিক আছে সো এইখিনি হৈছে আমাৰ টেক্সোনমিক ক্যাটেগৰী বুলি কোৱা হয় তেতিয়া taxonomic category এতিয়া আমি taxonomy কথা পঢ়িলো taxonomy লগে লগে আমাৰ আৰু এটা শব্দ আমাৰ আহে systematics বুলি এটা শব্দ এতিয়া মই কথাটো মোক লাগে যে what is taxonomy and what is systematics এটা systematics আৰু taxonomy মাজত কি ডিফাৰেন্স কি আছে যে যেতিয়া আমি taxonomy কথা কওঁ taxonomyত আমি অকল অৰ্গানিজমটোৰ ক্লাসিফিকেশন আইডেন্টিফিকেশন নমেনক্লেচাৰৰ কথাহে পঢ়িম কিন্তু মই যেতিয়া সিস্টেমেটিক্সৰ কথা কম যেতিয়া সিস্টেমেটিক্সৰ কথা আহিব সিস্টেমেটিক্সত মোৰ এইকিটা পইণ্টটো ইনক্লুড থাকিবই কিন্তু তাৰ উপৰি মই তাহাতৰ কি চাম ইভলিউশনাৰী ৰিলেশনশিপটো মই লগত কি কৰিব লাগিব ষ্টাডি কৰিব লাগিব ইভলিউশনাৰী ৰিলেশনশিপ ঠিক আছে অৰ্গানিজমটোৰ ইভলিউশনাৰী ৰিলেশনশিপটো মই কি কৰিব পাৰিব লাগিব ষ্টাডি কৰিব পাৰিব লাগিব তেতিয়া মই তাক কি বুলি কম সিস্টেমেটিক্স বুলি কম সো দিস ইজ মানে the main difference between the taxonomy আৰু তাৰ লগত মোৰ কোনটো সিস্টেমেটিকৰ যোনটো ডিফাৰেন্স মেইনলি এতিয়া আহো আমাৰ লিভিং থিংছৰ কথা যেহেতু পঢ়ি আছো তাহাতৰ মোৰ টেক্সোনমিক যোনটো ক্যাটেগৰী বিলাক আছে হে টেক্সোনমিক ক্যাটেগৰিজ বোৰ কেনেকুৱা হ'ব আমি কেনেকৈ তাহাতক ডিভিজন কৰিব পাৰো কেনেকৈ তাহাতৰ গ্ৰুপবোৰ আমি বনাম গতিকে এই টেক্সোনমিক ক্যাটেগৰিজ বোৰ যেতিয়া আমি পঢ়িম কথা তো তেতিয়া আমি তাহাতৰ এটা প্ৰপাৰ কি আছে হায়াৰাৰ্কিকেল এটা লেভেল আছে আমি যেতিয়া এটা প্ৰপাৰ তাহাতৰ এটা ডাঙৰৰ পৰা সৰুলৈ যোৱাৰ এটা টেন্ডেন্সি সৰুৰ পৰা ডাঙৰলৈ যোৱা তেনেকুৱা ধৰণৰ এটা মানে সাডেন আহি যাব নোৱাৰে যেনে আমাৰ স্কুলত ক্লাছবোৰ যেতিয়া হয় সাপোজ নাৰ্সাৰী পৰা আহিব 1 2 3 4 গৈ ক্লাছ 10 11 12 এনেকুৱা পায় হয় না কিন্তু সাডেন আমি ক্লাছ 6 বা 7 ত সোমাই না যাও গতিকে আমাৰ বস্তুবোৰ তেনেকুৱা যে টেক্সোনমিক হায়াৰাৰ্কিটো তেনেকুৱা যে আমি সিস্টেমেটিক জাম বস্তুটো বুজি পাইছা আৰু তাৰ কাৰণে আমাৰ আটাইতকৈ সৰু পাৰ্টটোৱে কি সৰু গ্ৰুপটোৱে হৈছে আমাৰ স্পেচিছ ঠিক আছে সো আটাইতকৈ সৰু পাৰ্টটোৱে হৈছে আমাৰ স্পেচিছ সো স্পেচিছৰ কথাটো আমি যেতিয়া পঢ়িম তেতিয়া স্পেচিছটো হৈছে মেইনলি আমি এফালৰ পৰা চাই যাম আটাইতকৈ স্মলেষ্ট পাৰ্ট সিমিলাৰ অৰ্গানিজমছ মানে আমাৰ কি থাকিব যোনবোৰৰ মাজত কি থাকিব কেপেবল অফ তাহাতৰ মাজত কি থাকিব তাহাতৰ মাজত ইন্টাৰব্ৰিডিং তাহাতৰ মাজত হাইয়েষ্ট সিমিলাৰিটিজ থাকিব স্মলেষ্ট ক্যাটেগৰী হ'ব হাইয়েষ্ট সিমিলাৰিটিজ থাকিব আৰু তাহাতৰ মাজত সদায় কি হ'ব ইন্টাৰব্ৰিডিং হ'ব সাপোজ আমাৰ হোমো সেপিয়েন্সৰ যোনটো মানুহৰ হয়নে সেপিয়েন্স সো আমাৰ হেতু হৈছে স্পেচিছ সো এতিয়া আমাৰ ইয়াতে স্পেচিছৰ কথাটো আহি গল তো আটাইতকৈ smallest group of taxonomical hierarchy ঠিক আছে পৰীক্ষাত খুদে কোনটো সৰু কোনটো ডাঙৰ কথাটো খুদে তো ইয়াতে আমাৰ দিয়া আছে এক্সাম্পল আমাৰ দিছে পেন্থেৰা লিও যোনটো লায়নৰ তো লিওটো আৰু হোমো সেপিয়েন্স ইয়াত সেপিয়েন্সটো আছে তো ইয়াকে আমি কি বুলি ক'ব পাৰো বেসিক ইউনিট অফ টেক্সোনমি বুলি ক'ব পাৰো আটাইতকৈ সৰু আৰু এটা কথা মনত ৰাখিব লাগিব ইহঁতৰ মাজত সিমিলাৰিটিজ হাইয়েষ্ট সিমিলাৰিটিজ থাকে ঠিক আছে নাম্বাৰ 2 ত আমাৰ আহি গল জেনাস যে এতিয়া আমি যেতিয়া একদম সৰুতে আমি স্পেচিছটো পঢ়িলো এতিয়া আমাৰ সিমিলাৰিটিজ থকা স্পেচিছবোৰ যেতিয়া আমি একেলগ কৰিম তাৰ পিছৰ পাৰ্টটো পাম ক্লোজলি ৰিলেটেড স্পেচিছ গ্ৰুপবোৰ বুজি পালা তেতিয়া তাহাতক আমি কি বুলি কম নাও দে উইল ফৰ্ম দ্য জেনাস
ঠিক আছে এতিয়া এক্সাম্পল ইয়াত দিয়া আছে পেন্থেৰা লিও পেন্থেৰা টাইগ্ৰিছৰ দিয়া আছে আৰু ইয়াৰ আমাৰ যেতিয়া এনেকে ধৰণে আমি যেতিয়া একেলগে ক্লোজলি ৰিলেটেড গ্ৰুপ কেইটা আমি পাম সাপোজ মই ইয়াত এক্সাম্পল কেইটা আমাৰ মই এক্সট্ৰাকে এক্সাম্পল কেইটা দিব বিচাৰিছিলো সাপোজ এক্সাম্পল কিতাপত তোমালোকৰ এনচিআৰটি দিয়া আছে আৰু এনচিআৰটিত যোনখিনি এক্সাম্পল দিয়া আছে তাৰ পৰাই ম্যাক্সিমাম কোৱেশ্চন আহে গতিকে তাৰ কোৱেশ্চনখিনি তাৰ এক্সাম্পলখিনি তোমালোকে অকন ভালকে চাবা এতিয়া চোৱা যোনখিনি আমাৰ স্পেচিছৰ কথা কৈছিলে সাপোজ ইয়াত তিনিটা মই মেনজিফেৰা ইণ্ডিকা সোলানাম টিউবাৰছাম আৰু পেন্থেৰা লিওৰ কথা দিছো এই তিনিটা মই স্পেসিফিক নেমৰ কথা কৈছো আৰু স্পেসিফিক নেম কিটা ইয়াত কি হ'ব মেনজিফেৰা সোলানাম পেন্থেৰা সৰি একিটা হৈছে জেনাস আৰু ইণ্ডিকা টিউবাৰছাম লিও একিটা হৈছে তাহাঁতৰ স্পেসিফিক নেম আৰু নেক্সটত মই যি কলো যে সিমিলাৰিটিজ থকা closely related যোনখিনি মোৰ স্পেচিছৰ গ্ৰুপ থাকিব তেতিয়া মই তাক কি বুলি কম জেনাস বুলি কম এতিয়া মই স্পেচিছৰ পৰা কি পালো এতিয়া মই জেনাসটো পাইছো ঠিক আছে অকমান এতিয়া স্পেচিছতকে অকমান ডাঙৰ হৈছে অকমান ডাঙৰ হোৱা মতে তাহাঁতৰ স্পেচিছতকে অকমান ক্যাৰেক্টাৰিষ্টিক্স বোৰ কেনেকুৱা হ'ব সিমিলাৰিটিজ বোৰ অলপমান কম আহি যাব এতিয়া বুজি পাইছা ডিগ্ৰীটো অকমান কমি যাব তাহাঁতৰ গ্ৰুপটো কিন্তু ডাঙৰ হৈছে তো ইয়াতে মই এক্সাম্পলটো দিব বিচাৰিছো পটেটো টমেটো যোনখিনি আছে এনচিআৰটি আৰু ব্ৰিনজেল যোনটো আছে তাহাঁতৰ জেনাসটো কি সোলানাম আনহাতে আৰু মোৰ দিয়া আছে পেন্থেৰা লিও মানে টাইগাৰ লায়ন টাইগাৰ পেন্থেৰা টাইগ্ৰিছ আৰু লিওপাৰ্ড পেন্থেৰা পাৰ্ডাছ যোনটো আছে তাহাঁতৰ জেনাসটো কোন আছে জেনাসটো কোনটো আছে পেন্থেৰা এতিয়া মই পেন্থেৰাৰ যদি কথাটো চাও ইয়াত লিখি দিছো দা জেনাস পেন্থেৰা ডিফাৰ্স ফ্ৰম আনাদাৰ জেনাস ফেলিছ বুজি পাইছা এতিয়া ফেলিছ বুলি ক'লে মোৰ ইয়াত কি সোমাব কেট যোনখিনি আমাৰ মেকুৰী গতিকে দুইটাৰে মোৰ জেনাস কিটা কেনেকুৱা হ'ব বেলেগ বেলেগ হ'ব কিন্তু জেনাসৰ ভিতৰত চোৱা স্পেচিছ কিটা হলে বেলেগ বেলেগ সোমাই আছে দেখিছানে মন কৰিবা এই কথাখিনি অকন মন কৰিবা তো তাৰ জেনাসখিনি আমাৰ এইখিনিলে আহি গৈছে মানে অলপ কমন আহি গৈছে বুজি পাইছা এটা ডাঙৰ পাৰ্টত আমি এতিয়া এটা সোমাই গৈছো ঠিক আছে ঠিক তেনেদৰে জেনাসৰ পৰা ৰিলেটেড যেতিয়া জেনাসখিনি আমি যেতিয়া স্পেচিছ গল তাৰ পিছত জেনাস আহিলে এতিয়া আমি সিমিলাৰিটিজ থকা জেনাসখিনি যেতিয়া একেলগ কৰিব বিচাৰিম তাক আমি কি বুলি কম নেক্সট পাৰ্টটো আমাৰ কি আহিব ফেমিলি আহিব ঠিক আছে ফেমিলিখিনি কি হ'ব আকৌ আমি চোৱা এক্সাম্পলত চাও এক্সাম্পলত ধুনিয়াকে বুজি পাবা সাপোজ আমি এতিয়া জেনাসত কনসেন্ট্ৰেট কৰিম কি কৰিম যোনখিনি জেনেৰা আছিল সাপোজ সোলানাম পিটুইনিয়া আৰু ডেটুৰা দুটা কৰিছে এইখিনি গোটেইখিনি যদি আমি চাও এইকেইটা জেনাস এতিয়া এইকেইটা জেনাসক আমি এটা ফেমিলিত ভৰাব পাৰো এতিয়া বুজি পাইছা আগতে আমি এটা জেনাসত ভৰাইছিলো এতিয়া আমি সেইখিনিক আকৌ বেলেগ বেলেগ জেনাসক এটা ফেমিলিত ইনক্লুড কৰাইছো বুজি পাইছা তো এটো কোনটো সোলেনেসি ফেমিলিত আমি ইনক্লুড কৰাই দিলো ঠিক আছে বুজি পাইছা সাগে তাৰ পিছত আমাৰ আহি গল এতিয়া এইখিনি চাবা এইখিনি আমাৰ আটাই ইয়াৰ আগৰখিনিত আমি আৰু সৰু সৰু গ্ৰুপত পঢ়িছিলো এতিয়া চাবা যে পেন্থেৰা সাপোজ লায়ন আছে টাইগাৰ আছে লিওপাৰ্ড আছে একেলগে নেক্সট ফেলিছ যত আমি কেট অলপ আগতে আমি তাহাঁতক বেলেগকে ভৰাই থৈছিলো এতিয়া আমি তাহাঁতক একেটা ফেমিলিতে ভৰাই থৈছো কোনটো ফেলিডি ফেমিলিত ভৰাই থৈ দিছো গম পালা আৰু তেনেকে আমি যোনটো ডগটোকো আমি আনাদাৰ ফেমিলিত ভৰাম যোনটো আমি কি বেলেগ এটা ফেমিলি পালো ক্যানিডি ফেমিলিত আমি ভৰাইছো ঠিক আছে এটো হৈছে আমাৰ এতিয়া ফেমিলি নেক্সট যেতিয়া আমাৰ ৰিলেটেড ক্লোজলি ৰিলেটেড যোনখিনি আমাৰ একে একে আমাৰ সিমিলাৰিটিজ থকা ফেমিলিখিনি যেতিয়া আমি ইনক্লুড কৰিম এটা গ্ৰুপত ভৰাম আৰু অলপ ডাঙৰ হ'ল তেতিয়া আমি তাহাঁতক কি বুলি কম নেক্সট আমাৰ কি আহি গল অৰ্ডাৰ আহি গল আকৌ এক্সাম্পললে বলা ফেমিলি আমি যদি ইয়াত এতিয়া ইয়াতে সব ফেমিলি কনভলভুলেসি বুলি যোনটো আছে আৰু সোলেনেসি যোন দুটা আছে এই দুটাক আমি এটা অৰ্ডাৰত থব পাৰো পলিমেলিস বুলি যোনটো আছে সেই আমি একেলগে যোনটো ইয়াতে কি কৰিব পাৰো এটা অৰ্ডাৰত আমি তাহাঁতক ভৰাই থব পাৰো নেক্সট আমাৰ এনিমেলৰ ক্ষেত্ৰত অৰ্ডাৰটো আমাৰ যদি কাৰ্নিভোৰা পাও তেতিয়া তা আমাৰ ফেমিলি এই যে আমি অলপ আগতে দুটা ফেলিডি কেনিডি দুটা বেলেগ বেলেগ আমি হেৰি ফেমিলিত ভৰাই থৈছিলো এতিয়া আমি একেটা অৰ্ডাৰতে তাহাঁতক ভৰাই থব পাৰো অলপ ডাঙৰ হ'ল মানে বুজি পাইছা ডিগ্ৰীটো তো তাত আমি একেলগে কাৰ্নিভোৰাত আমি এটা তাহাঁতক কি কৰি দিলো ভৰাই দিলো এইখিনি পইণ্ট অকমান ইয়াত বুজি পাবলগীয়া কথা নেক্সট আমাৰ যোনটো আহিছে নেক্সট হৈছে আমাৰ ক্লাছ মানে আমাৰ ক্লোজলি ৰিলেটেড এটা অৰ্ডাৰখিনিকো আমি এটা ডাঙৰ আৰু এটা পাৰ্টত একেলগে ভৰাব বিচাৰি আছো সিমিলাৰিটিজ থকা অৰ্ডাৰখিনিক আমি আকৌ এটা কিহত ভৰাম এতিয়া ক্লাছত ভৰাব বিচাৰি আছো সাপোজ সাবা এক্সাম্পল অৰ্ডাৰ যদি আমি প্ৰাইমাটা বুলি কওঁ তাত কি সোমাব মাংকি গৰিলা গিবন এইখিনি আমাক একেলগে সোমাব
আৰু যদি অৰ্ডাৰ আমি কাৰ্নিভৰা বুলি কওঁ তেতিয়া তাৰ টাইগাৰ কেট ডগ দেখিছানে অলপ আগতে যোনখিনি বস্তু আমি বেলেগে বেলেগে থৈছিলোঁ এতিয়া আমি ক্লাছ বুলি কোৱাৰ লগে লগে তাহাঁতক আমি এই যোনখিনি দুইটা বেলেগে বেলেগে থোৱা বস্তুখিনি আমি একেটা ক্লাছতে এতিয়া ভৰাব পাৰিছোঁ তাহাঁতক কি বুলি কৈছোঁ মেমেলিয়া বুলি এটা অলপ ডাঙৰ ক্লাছ বনাই পেলাই তাতে আমি কি কৰি দিছোঁ এই অৰ্ডাৰবোৰ তাত গৈ আমি আকৌ কি কৰি দিছোঁ সোমোৱাই দিছোঁগৈ ঠিক আছে ঠিক তেনেদৰে তেনেকৈ যেতিয়া আমি এই অৰ্ডাৰবোৰ বেলেগ বেলেগ পালোঁ এতিয়া তাতকৈ অলপ ডাঙৰ গ্ৰুপ তাতকৈ ডাঙৰ গ্ৰুপটো মোৰ কি আহি গ'ল ফাইলাম বা ডিভিজন বুলিও কোৱা হয় ইন কেছ অফ প্লান্টছ সো ফাইলামটো হ'ব ক্লোজলি ৰিলেটেড যোনবোৰ আমাৰ ক্লাছেছ থাকিব সেই ক্লাছখিনিক আমি কি কৰিম এতিয়া এই ক্লাছখিনিক আমি তাতকৈও ডাঙৰ এটা পাৰ্টত ভৰাম যাক আমি কি বুলি ক'ম ফাইলাম বুলি ক'ম মানে সাপোজ এক্সাম্পল ফিশেছ এম্ফিবিয়ানছ ৰেপটাইল যোনবোৰ আছে বাৰ্ডছ মেমেলছ যোনখিনি আছে গোটেইটোৰ এটা ফাইলাম আমি কৰিব পাৰোঁ ফাইলাম হেতু কি হ'ব কৰডাটা আৰু সেই কাৰণে আমাৰ কি হ'ব তাত আমি বহুত বেছি তাত চাব নোৱাৰো কাৰণ চোৱা যেতিয়া এটা স্পেচিছৰ পৰা আমি যেতিয়া আহি আমি ফাইলাম পাইছোহি মানে আমাৰ কমন ক্যাৰেক্টাৰিষ্টিক্সবোৰ ক্ৰমান্বয়ে কি হৈ আহি আছে কমি আহি আছে যিমান ডিগ্ৰী আমি স্পেচিছত পাম লাহে লাহে সিমিলাৰিটিজখিনি কিন্তু কমি আহি এই অৱস্থাত আহি পেলাই এতিয়া কি হৈ গৈছে ফাইলামত আৰু কমি গৈছে ইয়াত খালি আমি এটা বস্তুৱে চাইছো যে জাস্ট আমি ইয়াত আমাক এতিয়া কি চাইছো আমি যেতিয়া আমি ইয়াত কৈছো যে কৰডাটা আমি এটাই চাম যে নটকৰ্ডৰ কথাটো চাম ডৰ্সেল হলো যোনটো নাৰ্ভ কৰ্ডৰ কথা কৈছে সো আমি ইয়াত মেইনলি নটকৰ্ড আছে নাই সেই বস্তুটোৰ ওপৰত কনসেন্ট্ৰেট কৰিম মানে বহুত সিমিলাৰিটিজ আমি ইয়াত এতিয়া চাব নোৱাৰো আৰু একদম লাষ্ট ওয়ানটোৱে হৈছে আমি সবেই জানো হেতুৱে হৈছে আমাৰ কিংডম যোনটো আমি একদম জানিছিলো ইনিশিয়ালি টু কিংডম ক্লাসিফিকেশন ইনিশিয়ালি দুটা ডাঙৰ কিংডমতে ভৰাই থৈছিলে এতিয়া আমি যেতিয়া স্পেচিছৰ পৰা আহি আমি যেতিয়া একদম সৰু গ্ৰুপৰ পৰা আহি এটা ডাঙৰ গ্ৰুপত আহি গৈছো আমি মই কলো যে কিংডম এনিমেলিয়া আৰু কিংডম প্লান্টি ডাঙৰ দুটা গ্ৰুপত আমি ভাগ কৰিছো মানে আমাৰ অকল কিছুমান বিৰাট কম সিমিলাৰিটিজ আমাৰ ইয়াত এতিয়া আহিব এতিয়া এটো কথা মন কৰিবা দিস ইজ দা হাইয়েস্ট টেক্সোনমিক ক্যাটেগৰি মই কৈছিলো লোৱেষ্টটো হৈছে স্পেচিছ আৰু হাইয়েষ্টটো হৈছে আমাৰ কিংডম যত আমাৰ কি হ'ব বেসিক কিছুমান কমন ক্যাৰেক্টাৰিষ্টিক্স আমাৰ তাৰ মাজত কি থাকিব সিমিলাৰিটিজ থাকিব বুজি পালা এতিয়া আমি তাৰ এক্সাম্পল দিছো প্লান্টৰ ক্ষেত্ৰত আমি আৰু এতিয়া বেলেগ কে তাহাতৰ কি অৰ্ডাৰ আছিলে কি ক্লাছ আছিলে সেই গুটেইবোৰ আমি এতিয়া তাহাতৰ মাজত সিমিলাৰিটিজ লৈ আনি যোনখিনি আহিলো লাষ্টত গৈ আমি হিচাপে কোড থলো প্লান্ট কিংডম হিচাপে তাহাতক ইনক্লুড কৰিলো বুজি পাইছা আৰু একদম লাষ্টত আমাৰ এনিমেল খিনি কি কৰিলো এনিমেল কিংডম হিচাপে আমি দুটা পাৰ্টত ভাগ কৰি দিলো প্লান্ট কিংডম এণ্ড এনিমেল কিংডম এতিয়া আমি দুটা ডাঙৰ গ্ৰুপত ভাগ কৰিলো প্লান্ট কিংডম এনিমেল কিংডম ঠিক আছে এতিয়া মই এটা ইম্পৰ্টেন্ট কথা ক'বলৈ বিচাৰি আছো আমি যে একদম প্ৰথমৰ পৰা আৰম্ভ কৰিলো স্পেচিছ জেনাস ফেমিলি অৰ্ডাৰ ক্লাছ ফাইলাম কিংডম হয়নে এতিয়া আমি হতৰ এটা কি কৰি গৈ আছো ইনক্ৰিজিং এণ্ড ডিক্ৰিজিং ডিগ্ৰীজ অফ সিমিলাৰিটিজ এণ্ড ডিসিমিলাৰিটিজ পৰীক্ষাত এটোৰ ওপৰতহে প্ৰশ্ন আহে সৰি সো আমি যেতিয়া সেই কথাটো চাম এতিয়া আমাৰ সিমিলাৰিটিজৰ ডিগ্ৰীটো হাইয়েষ্ট ক'ত হৈ আছে স্পেচিছত আৰু লাহে লাহে বস্তুটো কি হৈ যাব কমি আহি থাকিব আপ টু কিংডমত একেবাৰে কি হ'ব কমি যাব ঠিক আছে আৰু আমি যদি এই বস্তুটো চাম স্পেচিছৰ পৰা আমি কিংডমলৈ যেতিয়া যাম সিমিলাৰিটিজটো আমাৰ কি হৈ আহি থাকিব কমি আহি থাকিব কিংডমটো আটাইতকৈ ডাঙৰ কিন্তু তাৰে সিমিলাৰিটিজটো আটাইতকৈ কম হয় তো পৰীক্ষাত এটোৰ ওপৰত কোৱেশ্চনটো বেছি আহে ইনক্ৰিজিং ডিক্ৰিজিং যোনটো বেচিছত খুধে কেতিয়াবা গ্ৰুপবোৰ দি দিয়ে গতিকে এইখিনি আছিল আমাৰ আটাইতকৈ ইম্পৰ্টেন্ট পইণ্টখিনি আমি ডিসকাস কৰিলো আমাৰ অল এবাউট দিস লিভিং ওয়াৰ্ল্ড এণ্ড ক্লাসিফিকেশনৰ কথা বাইনমিয়েল নমেনক্লেচাৰৰ কথা টেক্সোনমি কথা পঢ়িলো সিস্টেমেটিক্সৰ কথা পঢ়িছো তাৰোপৰি আমাৰ যোনখিনি টেক্সোনমিক হায়াৰাৰ্কি কথা পঢ়িছো এইখিনি কথা আমি পঢ়িলো আজি ডিটেইলছত গতিকে তোমালোকে যদি কিবা অসুবিধা পোৱা কিবা নুবুজা থাকে তেতিয়া তোমালোকে আমাক সুধিব পাৰিবা আমাৰ লগত কন্টাক্ট কৰিব পাৰিবা এইখিনি কৈ ইমানতে আজি সামৰিলো বাই বাই